আমি আজিৰ ডিছকাশ্যনত যিখিনি কথা আলোচনা কৰিম ডিপজিট ম'বিলাইজেচন সম্পৰ্কে এই ডিপজিট ম'বিলাইজেশ্যন সম্পৰ্কে আলোচনা কৰা আলোচনা কালত আমি যিখিনি কথা বুজিব পাৰিম এই বুজিব পৰাৰ ভিতৰত হ'ল যে আমি ডিপজিট বস্তুটনু কি ডিপজিট যদি ডিপজিটক যদি এটা প্রডাক্ট ধরি লও ডিপজিট বলি কলে তার কি কি ধরনের ডিপজিট থাকবে ডিপজিট হিসাব প্রডাক্ট থাকিব থাকিব তার পিছতে আহিব যে আমি ডিপজিটক আমি কেনে ধরনের আকার দিম কি ধরনের আকারত আমি আগবঢ়াই লৈ যাম তেনেকুৱা ধরনের কথাখান আমি আমি আলোচনা করমহি আর পিছতে আমি আলোচনা কৰিম যে আমি ইয়াক সংগ্ৰহ কৰিবলৈ ডিপজিট সংগ্ৰহ কৰিবলৈ বা সঞ্চয় সংগ্ৰহ কৰিবৰ কাৰণে আমি কি ধৰণৰ ষ্ট্ৰেটেজি ল'ম গতিকে এই ষ্ট্ৰেটেজি বা পৰিকল্পনা বা পদ্ধতি আমি কেনেধৰণৰ ল'ম ইয়াকো আমি জানিব পাৰিম ইয়াৰ পিছতে আহিব যে আমি কেনেধৰণে আমি ঋণ সংগ্ৰহ কৰিম যে আমাৰ অকল যেতিয়া আমি ধৰক ধৰি লৈছোঁ যে আমাৰ ব্যৱসায় যেতিয়া সম্প্ৰসাৰণ হ'ব সেই ব্যৱসায় সম্প্ৰসাৰণ হ'লে ব্যৱসায় সম্প্ৰসাৰণ কৰাৰ সময়ত আমি কিন্তু কেৱল ডিপজিটখিনিৰে আমি হয়তো ব্যৱসায় সম্প্ৰসাৰণ কৰিব নোৱাৰিবও পাৰোঁ আমাৰ লগত যিখিনি সংগ্ৰহীত সঞ্চয় হ'ব সেই সঞ্চয়খিনিৰে হয়তো আমাক চাফিচিয়েণ্টলি এটা ব্যৱসায় কৰিবলৈ সহায় নকৰিবও পাৰে গতিকে তেনেকুৱা সময়ত আমি যদি কেৱল ডিপজিটকেই ভৰষা কৰি থাকোঁ তেতিয়া নহ'ব গতিকে আমি হয়তো অন্যান্য ফিনেন্সিয়েল ইনষ্টিটিউচন বা বিত্তীয় অনুষ্ঠানৰ পৰাও আমি ঋণ ল'ব লাগিব পাৰে গতিকে ঋণ ল'বলৈ গ'লে আমাৰ কেনেধৰণৰ খৰচ হ'ব বা আমি কেনেধৰণে এই ডিপজিট আৰু বৰয়িং মানে ডিপজিটে আমাক কি বেনিফিট দিব আৰু বৰয়িং কৰিলে আমাৰ কি ধৰণৰ বেনিফিট হ'ব গতিকে দুয়োটা কথাকে আমি কম্পেয়াৰ কৰিবলৈ চেষ্টা কৰিম এতিয়া আমি আহিছোঁ যে প্ৰফিট বুলি ক'লে প্ৰফিট কাৰণ ব্যৱসায় যদি আমাৰ অনুষ্ঠানটো আমি চাওক প্ৰত্যেকটো অনুষ্ঠানকে আমি ব্যৱসায়িক অনুষ্ঠান বুলি ধৰি ল'ব পাৰিব লাগিব যদি ব্যৱসায়িক অনুষ্ঠান বুলি ভাবিব নোৱাৰোঁ তেতিয়াহ'লে অকণমান অসুবিধা হৈ যায় গতিকে ব্যৱসায়িক অনুষ্ঠান বুলি ভাবিব পাৰিব লাগিব প্ৰথম আৰু দ্বিতীয়তে যে সেই ব্যৱসায়িক অনুষ্ঠানবিলাকক আমি ব্যৱসায়িক ভিত্তিক কৰিবলৈ হ'লে তাত প্ৰফিট আমি কৰিবই লাগিব প্ৰফিট নহ'লে তাক আমি একজিষ্ট কৰাব নোৱাৰিম বা ইয়াক কণ্টিনিউ কৰাব নোৱাৰিম এটা দীঘলীয়া সময়ৰ কাৰণে হয়তো ই টিকি থাকিব নোৱাৰিব গতিকে প্ৰফিট ইজ মাষ্ট আৰু সেই প্ৰফিট আমি কেনেকৈ পাওঁ যে যেতিয়া আমাৰ মোৰ মূল যিখিনি আটাই আটাইখিনি ইনকাম ধৰি লৈছোঁ যে বিভিন্ন উৎসৰ পৰা আমাৰ যিমানখিনি ইনকাম হৈছে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত সময়টো আকৌ নিৰ্ধাৰিত হ'ব লাগিব যেনেকৈ ধৰক এবছৰৰ ভিতৰত এমাহৰ ভিতৰত তিনি মাহৰ ভিতৰত ছমাহৰ ভিতৰত গতিকে এনেকুৱা এটা সময়ৰ ভিতৰত মোৰ নিৰ্দিষ্ট পৰিমাণৰ এটা নিশ্চয় আয় হ'ব আৰু সেই মুঠ আয়ৰ পৰা যেতিয়া আমি মুঠ ব্যয় কাৰণ আমাৰ এটা ব্যৱসায় চলাই নিওঁতে আমাৰ ব্যয় হ'ব আৰু সেই ব্যয়টো আমি কিমান পৰিমাণে কৰিছোঁ গতিকে এই ব্যয়খিনি আমি যেতিয়া তাৰ পৰা বাদ দিম মুঠ আয়ৰ পৰা বাদ দিম মুঠ ব্যয়খিনি তেতিয়াহ'লে আমি ঘ আটাইখিনি ব্যয় বাদ দিব লাগিব যে ধৰক আপুনি কেৱল ভাবিব নালাগিব যে মই এইটো বস্তু কিনিছিলোঁ কিনি আনি বিক্ৰী কৰিছোঁ কিনি আনোতে মই যিখিনি দাম ভৰিছোঁ সেইটো দামেই আপোনাৰ আচলতে ব্যয় নহয় এই কিনা প্ৰক্ৰিয়াটোত গোটেই প্ৰক্ৰিয়াটোত আৰু বিক্ৰী কৰা গোটেই প্ৰক্ৰিয়াটোত আপোনাৰ বিভিন্ন ধৰণৰ খৰচ ভৰিবলগীয়া হ'ব পাৰে যেনে ধৰক আপুনি যেতিয়া বস্তুটো কিনি ব এখন বজাৰৰ পৰা অন্য এখন বজাৰলৈকে লৈ আহিছিলে তাত পৰিবহণ ব্যয় আছে বা আপুনি কি বিভিন্ন ধৰণৰ মাচুল হয়তো দিবলগীয়া হৈছে টেক্সেছ দিবলগীয়া হৈছে গতিকে এনেকুৱা ধৰণৰ আটাইবিলাক খৰচেই আপোনাৰ ট'টেল এক্সপেণ্ডিচাৰত আহিব লাগিব আৰু যেতিয়া সেই ট'টেল এক্সপেণ্ডিচাৰটো আমি ট'টেল ইনকামৰ পৰা বাদ দিম তেতিয়া যিখিনি একেবাৰে ৰৈ যাব মানে একেবাৰে শেষত ৰৈ যাব সেই শেষত ৰৈ যোৱাখিনিহে আচলতে আমাৰ প্ৰফিট হ'ব আৰু এই প্ৰফিটটোক আমি যদি মেক্সিমাম বা মেক্সিমাইজেশ্যন কৰিব নোৱাৰোঁ এতিয়া চাওক আমি প্ৰফিট কৰিব নালাগে প্ৰফিট কৰিব নালাগে ইন দ্য চেঞ্চ মানে আমি ধৰক বহুত বেছি মানুহক ঠগি প্ৰফিট কৰিব নালাগে মানুহক মানে ধৰক যে কাৰোবাৰ ক্ষতি কৰি মই প্ৰফিট কৰিবলৈ কোৱা নাই কিন্তু প্ৰফিট মেক্সিমাইজেচন কৰিবই লাগিব প্ৰফিট মেক্সিমাইজেশ্যন মানে আপোনাৰ ট'টেল প্ৰফিটটো মেক্সিমাম হ'ব লাগিব এইটো মই বুজোৱা নাই যে এই বস্তুটো ইমানখিনি মূল্যত বিক্ৰী কৰিব লাগিছিল তাতকৈ মই বহুগুণ বেছি মূল্যত বিক্ৰী কৰি প্ৰফিট কৰিছোঁ এইটো কথা বুজাবলৈ মই যোৱা নাই মই আপোনালোকক বুজাবলৈ গৈছোঁ যে প্ৰফিট ট'টেল প্ৰফিটটো মেক্সিমাম হ'বই লাগিব কিয় হ'ব লাগিব সেইটো মই আপোনালোক আগতেই কৈছোঁ যে যদি মই ট'টেল প্ৰফিটটো মেক্সিমাম কৰিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ কি হ'ব বিজনেছটো যিটো ব্যৱসায় কৰি আছোঁ সেইটো হয়তো কণ্টিনিউ কৰিবলৈ দিগদাৰ হ'ব নহ'লে মই সেই ব্যৱসায়টো চলাই যাবলৈ দিগদাৰ হ'ব গতিকে মই মেক্সিমাম কৰাবই লাগিব প্ৰফিট মেক্সিমাইজেচন কৰাবই লাগিব আৰু সেই প্ৰফিট মেক্সিমাইজেচন কৰাৰ কাৰণে মই কি কি পদ্ধতি মই অৱলম্বন কৰিব লাগিব যেনেকৈ ধৰক মই মোৰ যিটো ৰিটাৰ্ণ অফ এচেট মানে মই এই যিখিনি আমি আমি যিটো সমবায় অনুষ্ঠান কৰিছোঁ এই সমবায় অনুষ্ঠানটোৱে মই ঋণ দিছোঁ বা ঋণ প্ৰদান কৰিছোঁ এই ঋণ প্ৰদান কৰিলে ঋণৰ ওপৰত মোৰ ৰিটাৰ্ণটো ভাল হ'ব লাগিব যেনেকৈ মই ৰেট অফ ইণ্টাৰেষ্টটো পাব লাগিব বা ৰিপে'মেণ্টটো পাব লাগিব ৰিপে'মেণ্টটো সময়ত নাপালেও মোৰ প্ৰফিট নহ'ব কাৰণ কিয় মই ৰিপে'মেণ্টটো যদি মোৰ এন পি এ হৈ যায় তেতিয়াহ'লেতো প্ৰফিটৰ কথাটো বেলেগেই মোৰ এচেটোৱেই লছ হৈ যাব গতিকে এই কথাটো মনত ৰাখিবলৈ তাৰপিছতে আহিলে যে কষ্ট অফ ফাণ্ড মানে আমি যিখিনি আমাৰ মূলধন বা জমা বা ৰিচৰ্চেছ এই ৰিচ'ৰ্চেছখিনি বা ফাণ্ডছখিনি মূলধনখিনি এই মূলধনখিনি আমি ক'ৰ পৰা কেনেকৈ সংগ্ৰহ কৰিছোঁ সেই সংগ্ৰহ কৰা পদ্ধতিটো কিন্তু ব্যয়বহুল হ'ব নালাগে যদি ব্যয়বহুল হয় তেতিয়াহ'লে আমাৰ কি হ'ব কষ্ট অফ ফাণ্ডটো বহুত বেছি হৈ যাব ৰিচ'ৰ্চেছৰ যিটো কষ্ট হ'ব সেইটো বহুত বেছি হৈ যাব গতিকে আমি কষ্ট অফ ফাণ্ড বা মানে মূলধন গঠনৰ যিটো খৰচ মূলধন গঠনৰ খৰচ বা মূলধন ঘটোৱাৰ সংগ্ৰহ কৰাৰ যিখিনি খৰচ সেই সং খৰচটো যথেষ্টখিনি কম হোৱাটো উচিত তাৰপিছতে আহিলে যে কষ্ট অফ ফাণ্ড ডিপেণ্ড অন কম্পজিশ্যন অফ ৰিচৰ্চেছ মানে কষ্ট অফ ফাণ্ডটো আপুনি কেনেকৈ ধৰণে এই ৰিচ'ৰ্চখিনি সংগ্ৰহ কৰিছে সেই ক ৰিচ'ৰ্চখিনি সংগ্ৰহ কৰোঁতে আপুনি কি ধৰণৰ কম্প'জিশ্যন কৰিছে মানে কি ধৰণৰ পদ্ধতি অৱলম্বন কৰিছে যেতিয়া ধৰিছোঁ ধৰি লৈছোঁ যে আমি বৰয়িং যদি বহুত বেছি কৰোঁ বৰয়িং বেছি বহুত বেছি কৰি আকৌ সেই বৰয়িঙৰ ষ্ট্ৰাকচাৰটো যদি কষ্টলি হৈ যায় তেতিয়াহ'লে আমাৰ খৰচটো বহুত বেছি হৈ যাব কষ্ট অফ ফানটো বহুত বেছি হৈ যাব গতিকে বৰয়িংটোক আমি এনেকৈ কৰিব লাগিব য'ত নেকি বিভিন্ন ধৰণৰ ধৰি লৈছোঁ যে ক'ৰবাত ইণ্টাৰেষ্ট ছাববেনশ্যন আছে বা এনেকুৱা ধৰণৰ স্কীমছ আছে যিবিলাক স্কীমছত আমি হয়তো ৰেট অফ ইণ্টাৰেষ্টটো বহুত কমতে পাই যাওঁ তেনেকুৱা ধৰণৰ আমি কিছুমান পদ্ধতি অৱলম্বন কৰিব লাগিব আৰু কম্পিচনটো এনেই প্ৰপ'ৰ্চনটো এনেকুৱা হ'ব লাগিব যে আমি যেতিয়া ল' কষ্ট ফাণ্ড আমি বিচাৰিম ল' কষ্ট ফাণ্ড বিচাৰিম তেতিয়া ল' কষ্ট ফাণ্ড বিচাৰিলে আমি আমাৰ কষ্টটো কি হ'ব লোৱাৰ হৈ যাব তাৰমানে হায়াৰ দ্য প্ৰিচন পপ'ৰ্চন অফ ল' কষ্ট ফাণ্ড ল'ৱাৰ দ্য কষ্ট মানে খরচটা কমাবলে হলে আমি লো কস্ট ফাণ্ডর বঢ়াব লাগিব আর ডিপোজিটস জেনারেলি আমার যে আমি যে আমি পেক্স বলে কওঁ সমবায় সমিতিক আমি সাধারণত পেক্স বলে কওঁ প্রাইমারি এগ্রিকালচার ক্রেডিট কোঅপারেটিভ সোসাইটি এই প্রাইমারি এগ্রিকালসার ক্রেডিট কোঅপারেটিভ সোসাইটিবিল ডিপোজিটেই হয়েছে লো কস্ট ফাণ্ড কাৰণ আমি ডিপজিট যেতিয়া কৰিম মানুহৰ পৰা ধ মানে সঞ্চয় সংগ্ৰহ কৰিম সঞ্চয় সংগ্ৰহ কৰিলে সেই সঞ্চয়টো যথেষ্ট পৰিমাণে কি হয় খ কম খৰচী হয় আৰু কম খৰচী হোৱা কাৰণে আমি কি কৰিব পাৰিম তেতিয়া আমাৰ যথেষ্ট পৰিমাণৰ সংগ্ৰহটো আমাৰ কম হ'ব আৰু কম হ'লে কি হ'ব আমি তাৰ তাৰ ওপৰত ভিত্তি কৰি আমি কি কৰিব পাৰিম আমি প্ৰফিট মেক্সিমাইজেশ্যন কৰিব পাই গিয়ে প্রফিট মেক্সিমাইজেশন করবর কারণে আমি যান পার পেক্সের ভিতর মানে আমার ভিতরে আমি ডিপজিট মোবিলাইজেশন করা উচিত গিয়ে ডিপজিট মোবিলাইজেশন মানে আমার গোটেই যদি আমি আপনি যেটা পিছের ফলে আমি যে আলোচনা করে থাকিম থাকিমা দেখব যে ডিপোজিট মোবিলাইজেশনটে হয়েছে আসলতে এটা মানে আমি যদি ধরে লো যে ডিপোজিট মোবিলাইজেশন লাগে কিয় যদি আমি ভাবো যে ডিপজিট মোবিলাইজেশনটে হৈছে আটাইতকে কম খরসি আমার কি কব রিসোর্স বা ফাণ্ড গতিকে কম খরচি ফান্ড যদি আমি বিচাৰোঁ তেতিয়াহলে আমি ডিপজিট মবিলাইজেশ্যন কৰিবই লাগিব আৰু ডিপোজিট মবিলাইজেশ্যন ইজ মাস্ট ফর পেক্স টু ডু বিজনেস টু রান বিজনেস টু মেক্সিমাইজ দেয়ার প্রফিট গতিকে এনেধৰণে যেতিয়া আমি চিন্তা কৰিম তেতিয়া দেখিব যে আমি ডিপজিট বা ৰিচৰ্চেছ আমি কৰিবই লাগিব ৰিচৰ্চ জেনেৰেট কৰিবই লাগিব ৰিচৰ্চ জেনেৰেট নকৰালৈকে আপুনি চাওক আমি হাজাৰটা লজিক হাজাৰটা যুক্তি বিভিন্ন ধৰণৰ সামাজিক কথা কৈ থাকিব পাৰোঁ সামাজিক কথা বা এনেকুৱা ধৰণৰ কিছুমান লেকচাৰ দি থাকিব পাৰোঁ লেকচাৰবিলাকত আমি বহুত ধৰণৰ কথা ক'ব পাৰোঁ যে আমাৰ উন্নয়ন হ'ব লাগে উন্নতি হ'ব লাগে অৰ্থনৈতিক উন্নয়ন হ'ব লাগে অৰ্থনৈতিক উন্নয়ন কেনেকৈ হ'ব ইয়াৰ যদি ভেটি সুদৃঢ় নহয় গতিকে ভেটিটো সুদৃঢ় কৰিবলৈ হ'লে আপুনি ৰিচৰ্চ জেনেৰেট কৰিবই লাগিব আৰু ৰিচৰ্চ জেনেৰেট কৰিবৰ কাৰণে আমাৰ কাৰণে আমি যেতিয়া এখন সমবায় সমিতিৰ কথা ক'ম তেতিয়া সেই সমবায় সমিতিখনৰ কাৰণে প্ৰধান উৎসটোৱেই হ'ব ডিপজিট আৰু ডিপজিটটো হৈছে ল' কষ্ট কাৰণ আমি আমি নিৰ্ধাৰণ কৰিম ডিপজিট ডিপজিটৰ এগেইনষ্টত কিমানখিনি ৰেট অফ ইণ্টাৰেষ্ট আমি কাক দিম বা আমি আমাৰ মেম্বাৰ্চক কিমান দিম গতিকে আপোনালোকৰ এই সন্মুখত থকা যিখিনি স্প্ৰেড ছিট বা মাৰ্জিন চিট এইখন চিটত আপুনি দেখিছে চাগে যে আমি ডিপজিটটোক আমি কেনেধৰণে কেনেধৰণে ৰাখিব পাৰোঁ যে পেক্স মে মেম্বাৰছৰ পৰা কিমানখিনি আমি ল'ব পাৰোঁ বা আমি কিমানখিনি দিব পাৰোঁ এই গোটেইখিনি কথা ইয়াত মই ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছোঁ এতিয়া আহিলে যে বৰয়িং বৰয়িংটো মানে আমি লোন যদি লওঁ লোন ল'লে আমাৰ কি হ'ব পেক্সৰ মেম্বাৰ্চলৈকে পেক্স টু মেম্বাৰছ লোন আমি কিহত দিম কাক দিম গতিকে চাওক আমি যেতিয়া আমি ডিপজিট সংগ্ৰহ কৰিছোঁ ডিপজিট সংগ্ৰহ কৰি কৰিছোঁ কি কাৰণত যে ডিপজিট সংগ্ৰহ কৰিছোঁ কি কাৰণত ডিপজিট সংগ্ৰহ কৰিছোঁ আমি লোন দিবলৈ আৰু লোন দিবলৈ ডিপজিট সংগ্ৰহ সংগ্ৰহ কৰিলে সেই ডিপজিটটোক আমি লোনলৈকে কনভাৰ্ট কৰিব লাগিব আৰু লোনলৈকে কনভাৰ্ট কৰিলেহে আমাৰ প্ৰফিট আৰ্নিঙৰ চ'ৰ্চ এটা আহিব বা স্ক'প আহিব গতিকে সেই প্ৰফিট আৰ্নিঙৰ স্ক'পটো আনিবৰ কাৰণে আমি এই যিখিনি কথা আপোনালোকৰ সন্মুখত এতিয়া আছেহি সেইখিনি কথা কিন্তু আমি গুৰুত্ব দিব লাগিব গতিকে গুৰুত্ব দিব লাগিব এইকাৰণেই কৈছোঁ যে মই আপোনালোকে এইখিনি কথা যদি গুৰুত্ব দি বিবেচনা নকৰে তেতিয়া দেখিব যে লাহে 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 কিন্তু আমাৰ যিখিনি মানে এক্টিভিটিজ আছিলে সেই এক্টিভিটিজখিনি কিন্তু ডাইভাৰ্টেড হৈ যাব আৰু ডাইভাৰ্টেড হৈ গৈ ছ'চাইটিখন লাহে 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 যিখিনি একচুৱেলি অবজেক্টিভ আছিলে অবজেক্টিভখিনি ফুলফিল নহ'ব কাৰণ মই আগতেই আপোনালোকক কৈছিলোঁ যে যেতিয়া এজন মানুহে এটা সমবায় সমিতিত বা এখন সমবায় সমিতিত অংশ অংশগ্ৰহণ কৰে বা অংশীদাৰিত্ব লয় বা সদস্যভক্তি হয় তেতিয়া তেওঁৰ এটা নিজৰো ব্যক্তিগত স্বাৰ্থ থাকে আৰু ব্যক্তিগত স্বাৰ্থটো হৈছে কি যে মই যদি কাৰোবাৰ কোনোবা এটা সংগঠনৰ ভিতৰত অন্তৰ্ভুক্ত হওঁ সেই সংগঠনটোৱে মোক কি ধৰণে সহায় কৰিব বা সেই সংগঠনটোৰ পৰা মই কি ধৰণৰ সহায় পাম গতিকে প্ৰথম চৰ্তটোৱেই হৈছে সহায় বা তাৰ পৰা বেনিফিট গতিকে এই বেনিফিটটো মই যদি ব্যক্তিগতভাৱে একো নাপাওঁ তেতিয়াহ'লে মই তাত বহুদিনলৈকে হয়তো মই অন্তৰ্ভুক্ত হৈ নাথাকিবও পাৰোঁ বা মোৰ এক্টিভ এক্টিভনেছটো মোৰ নাথাকিবও পাৰে গতিকে এনেকুৱা এটা চিটুৱেশ্যনত আপুনি দেখিব যে যদি ডিপজিট আমি নলওঁ মানুহৰ পৰা ডিপজিট নল'লে তাৰ লগত সেই মানুহখিনিৰ লগত মোৰ কণ্টিনিউটি বা এটা ৰিলেশ্যন গ্ৰ' নকৰিব ৰেজিলেচন বিল্ড আপ নহ'ব গতিকে ডিপজিট লোৱাৰ লগে লগে ইনডাইৰেক্টলি আৰু এটা কথা হৈ যায় যে সেই মেম্বাৰছখিনি যিখিনি মেম্বাৰ আমাৰ মাজত আছে বা আমাৰ সমবায় সমিতিখনত আছে সেই মেম্বাৰছখিনিক যদি আমি এক্টিভ কৰিব খোজোঁ এক্টিভ কৰিব খুজিলেও কিন্তু আমি ডিপজিট ম'বিলাইজেশ্যন কৰিব লাগে কিয় যে যেতিয়াই আমি ডিপজিট ম'বিলাইজেশ্যন কৰিম তেওঁ হয়তো প্ৰতিদিনেই হয়তো সমবায় সমিতিৰ কোনোবা এজন সদস্যৰ হাতত বা কোনোবা এজন কাৰ্যকৰী ব্যক্তিৰ হাতত হয়তো সেই ডিপজিটটো জমা দিবলৈ আহিব যিখিনি পৰিমাণৰ ডিপজিট কৰিব খোজে তেওঁ সেই ডিপজিটখিনি ডিপজিট কৰিবলৈ আহিব এতিয়া ছেভিংছখিনি ডিপজিট কৰিবলৈ আহিব তেতিয়া সেই ছেভিংচখিনি ডিপজিট কৰিবলৈ যেতিয়া কণ্টিনিউৱাছলি তেওঁ অহা যোৱা কৰি থাকিব ডেট মিনছ আমি এটা ৰিলেশ্যন বিল্ডআপ কৰিব পাৰিম আৰু তাৰপিছতে তেওঁ নিজেও এটা ইনফৰ্মেশ্যন সদায় ৰাখি থাকিব যে মই এই সমবায় সমিতিখনত যেতিয়া ডিপজিট ম'বিলাইজেশ্যনৰ কাৰণে অহা যোৱা কৰি আছোঁ অহা যোৱা কৰি থাকিলে মই নিজৰ অনুষ্ঠানটো কি হৈছে কেনেধৰণে চলি চলি আছে কেনেধৰণে পৰিচালিত হৈ আছে বা ইয়াৰ গ্ৰ'থ কি ডেভেলপমেণ্ট কি এই গোটেইখিনি কথাৰ ওপৰত মোক অন্য মানুহক সুধিবলগীয়া একো নাথাকিব মই নিজেই জানিব পাৰিম কাৰণ মই প্ৰত্যেক দিনে বা প্ৰতি সপ্তাহে বা প্ৰতিমাহে মই সেই অনুষ্ঠানত গৈ মোৰ সঞ্চয়খিনি জমা কৰোঁ তাৰমানে আল্টিমেটলি ইউল বি এৱেৰ অফ ইউল বি ইনফৰ্ম আমি প্ৰত্যেকজন মানুহেই প্ৰত্যেকজন অংশীদাৰে একেবাৰে সম্পূৰ্ণভাৱে তথ্যৰ মানে তথ্যৰে ভৰপূৰ হৈ থাকিব গতিকে এনেকুৱা এটা চিটুৱেশ্যনত আপুনি ডিপজিট মবিলাইজেশ্যনটো যেতিয়ালৈকে আমি নকৰোঁ তেতিয়ালৈকে আচলতে সমবায় সমিতিখনে অংশীদাৰৰ এক্টিভ পাৰ্টিচিপেচনৰ কথা আচলতে কি বিলিভ কৰিব পৰা ধৰণৰ নহ'ব গতিকে এইখিনি কথা মই আপোনালোকক প্ৰাৰম্ভিক কথা অকণমান ক'লোঁ তারপর আমি কিয় ডিপজিট মোবিলাইজেশন লাগে এই অকমান বিস্তৃতভাবে মই আলোচনা করব বিচারিম আর বিচারে আপনার মই বিচারিম যে আরো অকান আপনাদেরকে মনোযোগে কথাখিনি বিবেচনা করক আগর কথাখিন বিবেচনা করি যদি ভাবে যে এইখিন কথা দরকারি কথা হলে আমি আৰু কথাখিনি আগবঢ়াই নিবলে চেষ্টা করি গতি আপনি অকান মোক লগত অংশগ্রহণ কৰক আৰু কথাখিনি যদি আপোনাৰ কাৰণে খুব দরকারি বুলি ভাবে সমবায়ৰ অংশীদার হিচাপে সমবায় ভাল পোৱা ব্যক্তি হিচাপে বা সমবায় বিষয়ে জানিব খোজা ব্যক্তি হিচাপে তেতিয়া আপুনি নিজেও জনাৰ লগে লগে আপুনি আন কাৰোবাকো আপুনি জনাবলৈ চেষ্টা কৰক আৰু সেইটোকে আমি আজিকালি লেংগুৱেজত শ্বেয়াৰ কৰা বুলি কওঁ আপুনি যদি ভাল পায় শ্বেয়াৰ কৰিব আৰু মোৰ কথাখিনি যদি ভাল পায় আপুনি আকৌ মোৰ লগত এনেকৈ ধৰণে আলোচনাত অংশগ্ৰহণ কৰিবলৈ চেষ্টা কৰিব ধন্যবাদ